नमस्कार मैं इस्मेल और आपनालोकर माजत शোণিতপুৰ जितु घटना संघटित हुई गल सेई घटनाक लई समग्र अहोमत प्रतिक्रिया सृष्टि हुई और सेई घटना आसलते साम्प्रदायिक आसिल ने आज आपनालोकर माजत प्रथमर पर शेष लैके देखुआ और आसलते कहानी तो कि इयात किसुमान राजनैतिक चक्रांत आछे सेई कथाटो इयात उल्लेख करिम गतिके भिडिओटोर सम्पूर्ण कथा प्रथमर पर कोर पर आरम्भ हुईछिल और कलैके आहिछे और जितु घटनाक लई जी समग्र प्रतिक्रिया सृष्टि और संबद माध्यम साम्प्रदायिक मंत्री विभिन्न जने प्रतिक्रिया व्यक्त करूर सत्य और किसुमान क्या जी घटना तक मुसलमान सम्प्रदायर मानुहे पाकिस्तानी धनी बुलिओ कैसे यू एट अपप्रचार आपनलोकक एक बारे सचा कथा जी सत्य कथा आज आपनलोकर मजब दांगी धरीम गति के भिडिओ सम्पूर्णक चाहिए समय जी समय रेली चलिछिल बुधबारे प्रधानमंत्री नरेन्द्र मोदी राम मंदिर भूमि पूजन अनुष्ठान अंश ग्रहण कर শোণিতপুৰ जिलार प्राय तीन चार मान लाए रेली कर रेली सीते आनंद उल्लास रेली कर राम मंदिर जीतु राम मंदिर भूमि पूजन आरम्भ तो आनंद लकडाउन समय जी नीति नियम पालन लगे नीति एक बारे साधारण नीति नियम तो पालन करा ना हेतु दूर कथा कि आसल कहानी तो कि समग्र प्रतिक्रिया सृष्टि जे कहानीटक साम्प्रदायिक किसान साम्प्रदायिक मंत्य कर पाकिस्तानी बांग्लादेशी एने बहुत मतामत दांगी धरी आसे आसल कहानी तो हम बहुत मानु ना जाने आसल कहानी तो कि आज आपनाम गति के भिडिओ सम्पूर्णक चाक आम आसल कहानी तो जानि लो आसलते देकियाजुलीत হৈছিল কি राम मंदिर शिलान्यास और भूमि पूजन दिनाय শোণিতপুৰ जिलार ढेकियाजुलीत परिस्थितिर सृष्टि হৈছিল और खाद्य आईन जारी करा হৈছে समग्र अंचल एक घटनार आलम लै বহুচক্ৰ ইয়া সাম্প্ৰদায়িক ৰহণ খনাৰ চেষ্টা চলাইছে আসলতে কি হৈছিল ঢেকিয়াজুলীত বহুতে নাজানি এনে ধৰণৰ মন্তব্য আগবঢ়াইছে বিৰাজ কৰি আছে ঢেকিয়াজুলীত আৰু এই বিৰাজৰ সময়তে খাদ্য আইন জারি কৰি থোৱাৰ বাবে পৰিস্থিতি নিয়ন্ত্ৰণত আছে যদিও কি যিকোনো মুহূৰ্ততে এই ঘটনা কেন্দ্ৰ কৰি শান্তি সম্প্ৰীতি বিনষ্ট হোৱাৰ সম্ভাৱনা অধিক আৰু লগতে ঢেকিয়াজুলীৰ এই কাণ্ড সন্দৰ্ভত লাভ কৰা খবৰ অনুসৰি এটা কথা স্পষ্ট হৈছে যে সেই যিটো বৰা হিঙৰি সেন্টাৰত সংগঠিত এই কাণ্ডৰ আৰত আছে কিছু অপপ্ৰচাৰ দীর্ঘদিন ধৰি এই অঞ্চলত হিন্দু মুছলমান আৰু বিভিন্ন জাতিৰ লোকসকলে সম্প্ৰীতিৰে বাস কৰি আহি আছে আৰু ঢেকিয়াজুলীৰ কাণ্ডৰ পাছতে অঞ্চলটোত এক বিভেদৰ বীজ ৰোপণ কৰিবলৈ বিভিন্ন পক্ষই চেষ্টা চলাই আহিছে আৰু ইয়াৰ লগতে 5 আগষ্ট 2020ত ঢেকিয়াজুলীৰ চুটি পাহাৰত থকা হৰগৌৰী দেৱাললৈ গৈছিল এটা যুৱকৰ দল राम मंदिर शिलान्यास और भूमि पूजन संगति राखी एक दलटे देवालय दर्शन कर शांतिपूर्ण भाव घूरी उल्लेख जो मंदिर जो पथर समीपत आज मुसलमान सम्प्रदायर लोकर बहुत स्थान और कूदिने ठाईत मंदिर केन्द्र संघात हुआ ना दलटर पाशते बजरंग और हिंदू परिषद विश्व हिंदू परिषद आन एट दल से मंदिर दर्शन गई और एजन विषे नेतै दलटक एनेदरे फूर्ति करतको डिजे बांदी फटका फुटाई राम मंदिर निर्माण संगति राखी आनंद उचटनी दी उल्लेख्य जे सीजन नेता आगंतक निर्वाचन एट विशेष राजनैतिक दल प्रार्थित प्रत्याशी आ पिछरपा सम्पूर्ण समर्थन दी आज आन एजन विशेष दलटर जनप्रतिनिधिये सेई नेताजनर परामर्श मर्मे डिजे लै फटकासह मंदिर गई आन एटा दल मंदिर दर्शन कर दलटो घूरी आहुते पथत थका एटा मस्जिद लक्ष्य कर फटका दलिवा बुलिओ जानिब परा गैछे एटा सूत्रर फालर परा এই অভিযোগক কেন্দ্র করে স্থানীয় একাংশ লোকর হইতে তর্কাতর্কি হৈছিল ইফালে মন্দির দর্শনের লগতে ঢেকিয়াজুলীৰ বাতে পথে জয় শ্রীরাম ধ্বনি দি গুড়ি অহা আন দল সেই সময়ত উপস্থিত আছিল বড়াহিঙৰি সেন্টারত আৰু এই তর্কাতর্কির খবর আহি পাইছিল বড়াহিঙৰি সেন্টারত আৰু বজৰংগ আৰু বিশ্ব হিন্দু পৰিষদৰ দলটুক আক্রমণ কৰিছে বুলি খবৰ পোৱাৰ পাছতে এই তিনিআলিত উপস্থিত থকা দলটোৱে
আপোনালোকক স্পষ্টভাৱে কৈছো যে সেই বৰাহিঙৰি তিনিআলিত উপস্থিত থকা দলটোৱে কলিয়াবৰৰ পৰা এক বিবাহ অনুষ্ঠানত অংশ লৈ ঘূৰি অহা এখন টাটা মেজিকৰ পৰা এঘাৰজন যাত্ৰীক নমাই গাড়ীখন চলাই দিছিল সেই দলটোৱে। আৰু তাৰ পাছতেই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈ যায় আৰু তাৰে ছজন লোক পলাই হাৰে যদিও পাঁচজন যাত্ৰীক ধৰি নি ওচৰৰ এটা সভাগৃহত আটক কৰি ৰাখিছিল। আৰু এই দলটোৱে তিনিখন বাইকো জ্বলাই দিয়াত পৰিস্থিতি উত্তপ্ত হৈ পৰে আৰু সেই পৰিস্থিতি চম্ভালিবলৈ ঘটনাস্থলীত আহে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ দল আৰু তথা জিলা প্ৰশাসনৰ উপপদস্থ বিষয়া উপস্থিত হৈছিলহি। আৰু তাৰ পাছতে আৰম্ভ হ'ল আন এটা নাটক আৰু আন এটা নাটক হ'ল পাঁচজন লোকক উদ্ধাৰ কৰাৰ সময়ত আনকি শোণিতপুৰ জিলাৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ বাহনো ক্ষতিগ্ৰস্ত কৰিছিল উত্তেজিত ৰাইজে। আৰু এই খবৰটো গৈ প্ৰথমতে তৰ্কাতৰ্কিত লিপ্ত হোৱাৰ স্থানত থকা লোকসকলৰ মাজত বিয়পি পৰাত সেই স্থানত পৰিস্থিতি অধিক অৱনতি ঘটে আৰু তাতো দুখনকৈ বাইক জ্বলাই দিয়াত আৰক্ষী অৰ্ধসামৰিক বাহিনী তালৈ গৈ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে শূন্যলৈ গুলীবৰ্ষণ কৰিব লগা হয়। আৰু ইফালে ঘটনাৰ খবৰ পাই স্থানীয় বিধায়ক গণেশ লিম্বু ঘটনাস্থলীত উপস্থিত হৈছিল যদিও একাংশ লোকে তেওঁক গ' বেক দনি দি অপদস্থ কৰে। আৰু তাৰ পাছত মন্দিৰ দৰ্শন কৰি ঘূৰি অহা বজৰংগ আৰু বিশ্ব হিন্দু পৰিষদৰ আন পাঁচজন ল'ৰাকো ৰখাই থয় একাংশ লোকে আৰু আৰক্ষীয়ে গৈ সেই যুৱককেইজনক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। এই ঘটনাৰ পাছতে এক চক্ৰই সেই স্থানত বিদেশীয়ে থলুৱা ৰূপত আক্ৰমণ চলাইছে বুলি আৰু এনে আক্ৰমণৰ সৈতে ৰাম মন্দিৰৰ সম্পৰ্ক আছে বুলি প্ৰচাৰ চলাত পৰিস্থিতি অধিক অৱনতি ঘটে আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশত বৃহস্পতিবাৰে অৰ্থাৎ আজি ঢেকীয়াজুলিৰ পৰিস্থিতি অধ্যয়নৰ বাবে যায় অসম আৰক্ষীৰ উচ্চ পদস্থ বিষয়া জি পি সিং। আৰু ঢেকীয়াজুলি কাণ্ডক যিকোনো প্ৰকাৰে সাম্প্ৰদায়িক ৰহণ সানিবলৈ বিভিন্ন পক্ষই উঠি পৰি লাগিছে। বিশেষকৈ সন্মুখত নিৰ্বাচন থকাৰ বাবে সহজ সৰলভাৱে জীৱন নিৰ্বাহন কৰা হিন্দু মুছলমান উভয় পক্ষৰ লোককে নিজৰ স্বাৰ্থ সিদ্ধি কৰিব পৰাকৈ এই ঘটনাৰে আৱেগিক কৰাৰ চেষ্টা চলাইছে। আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই পৰিস্থিতি নিয়ন্ত্ৰণ আৰু ঘটনাটোত সাম্প্ৰদায়িক ৰূপ দিব বিচৰা এনে ঘটনাক প্ৰতিহত কৰিব নোৱাৰিলে সময়ত গৈ ইয়াৰ পৰাই খাণ্ড দাগ হোৱাৰ সম্ভাৱনা আছে আৰু যিকোনো প্ৰকাৰে এই কাণ্ডক ঢেকীয়াজুলিৰ পৰা বাহিৰলৈ প্ৰসাৰিত কৰিবলৈ এই চক্ৰটোৱে চেষ্টা অব্যাহত ৰাখিছে। আৰু উল্লেখযোগ্য যে ঢেকীয়াজুলি কাণ্ডক ৰাম মন্দিৰৰ লগত সম্পৰ্ক আছে বুলি আৰু ৰাম মন্দিৰৰ নিৰ্মাণৰ বাবে সেই স্থানত এনে সংঘাত হোৱা বুলি প্ৰচাৰ চলিলেও এই কাণ্ডৰ প্ৰাথমিক কাৰণ ৰাজনৈতিক স্বাৰ্থ সিদ্ধি কৰা হয়। আপোনালোকক এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, সেই যি কাণ্ড সংঘটিত হৈছিল সেই কাণ্ডৰ প্ৰাথমিক কাৰণটো হৈছে ৰাজনৈতিক স্বাৰ্থ সিদ্ধি পূৰণ কৰা আৰু এজন স্থানীয় নেতাৰ ৰাজনৈতিক স্বাৰ্থ সুৰক্ষা কৰাৰ বাবে এতিয়া ইয়াক ন ৰূপ দিয়াৰ চেষ্টা চলোৱা হৈছে। আৰু স্থানীয় সচেতন লোকে ঢেকীয়াজুলিৰ এই কাণ্ডক দুৰ্ভাগ্যজনক আখ্যা দি ইয়াৰ গইনালৈ আন অঞ্চলত যাতে শান্তি সম্প্ৰীতি ব্যাহত নহয় তাৰ বাবে কঠোৰ পদক্ষেপ ল'বলৈ গৃহ বিভাগৰ দায়িত্ব থকা মুখ্যমন্ত্ৰীক আহ্বান জনাইছে। আৰু জানিব পৰা মতে কিছুদিনৰ পূৰ্বে অঞ্চলটোৰে এগৰাকী কিশোৰীক পলুৱাই নিছিল এজন যুৱকে আৰু বেলেগ সম্প্ৰদায়ৰ হোৱাৰ বাবে সেই ঘটনাক লাভ জেহাদৰ আখ্যা দিবলৈ চেষ্টা চলোৱা হৈছিল যদিও স্থানীয় লোকে ইয়া এক ব্যক্তিগত প্ৰেমজনিত সম্পৰ্ক বুলি বিষয়টো মিলা মিছা কৰিছিল। আৰু এনেধৰণে সম্পৰ্কটো এনেধৰণে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু সেই সন্দৰ্ভত কিছুদিনৰ পূৰ্বে এখন সভাও অনুষ্ঠিত হৈছিল অঞ্চলটোত আৰু সেই লাভ জেহাদৰ ঘটনাৰে অঞ্চলটোত এক বিশেষ এক সংগঠনে খোপনি পোটাৰ চেষ্টা চলাইছিল আৰু কিন্তু সাম্প্ৰদায়িক ৰূপ দিয়াৰ সকলো অপচেষ্টা এই লোকসকলে ব্যৰ্থ কৰিছিল। যি কাৰণতে নহওক ঢেকীয়াজুলিত ৰাম মন্দিৰৰ শিলান্যাসৰ দিনা সংঘটিত এই ঘটনাই এতিয়া সমগ্ৰ ৰাজ্যতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। এনে দুৰ্ভাগ্যজনক ঘটনাক যাতে ৰহণ সানি সাম্প্ৰদায়িক ৰূপ দিয়াৰ চেষ্টা কোনেও নকৰে তাৰ প্ৰতিও স্থানীয় সচেতন লোকসকলে সকলো পক্ষকে আহ্বান জনাইছে। আৰু ঢেকীয়াজুলিৰ ঘটনাৰ আধাৰত তাত এই আক্ৰমণ চলাৰ সময়ত পাকিস্তান জিন্দাবাদ দনি দি দিয়া বুলি চলোৱা অপপ্ৰচাৰো প্ৰত্যক্ষদৰ্শীয়ে নুই কৰিছে। ইফালে সেই স্থানত একাংশ বহিৰাগত এনে আক্ৰমণ চলোৱাত হাত উজতনি দিয়া বুলি বিয়পা খবৰেও স্থানীয় লোকসকলক শংকাময় পৰিৱেশত বিৰাজ কৰিছে।
আপোনালোকে নিশ্চয় খবৰ সম্পূৰ্ণ প্ৰথমৰ পৰা শেষলৈকে কি হৈছিল আপোনালোকে গম পাইছে। এতিয়া ইয়াৰ আৰু ৰহস্যটো হৈছে যে ৰাজনৈতিক স্বাৰ্থ পূৰণ কৰাৰ বাবেহে এই ঘটনাটোক এটা সমগ্ৰ ৰাজ্যজুৰি এটা প্ৰতিক্ৰিয়াময় সৃষ্টি কৰিছে। কাৰণ 2021 চনত আহি আছে আগন্তুক ইলেকশ্যন আৰু ইলেকশ্যনৰ আগতে এনে কিছুমান ৰাজনৈতিক দলে এই ঘটনাটোক সাম্প্ৰদায়িক ৰূপ দিব বিচাৰিছে।